হ্যালো এভরিওয়ান, ৱেলকাম টু লার্ন ৱাইজ। মোৰ নাম জ্যোতিৰ্ময় পাটোৱাৰী আৰু ৰিজাল্ট ইতিমধ্যে ওলাল। মই বহুতকেইটা ভিডিঅ' আপলোড কৰিলোঁ ইতিমধ্যে। এতিয়া মই 2022ত নাইবা যোৱা বছৰ কলেজ ৱাইজ কাট অফ নাইবা প্ৰত্যেকখন অসমত যোনবিলাক মেডিকেল কলেজ আছে প্ৰত্যেকখন মেডিকেল কলেজৰ কিমান কাট অফ গৈছিলে আৰু এইবাৰ কিমান যাব সেইটো মই প্ৰেডিক্ট কৰি পেলাই মই তোমালোকক এতিয়া ক'বলৈ গৈ আছোঁ। চ' ফাৰ্ষ্ট অফ অল, যদি এনেকুৱা টাইপৰ ভিডিঅ'ৰ পৰা তোমালোকৰ লাভ হোৱা বুলি ভাবা, কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা, চ' ডেট তোমালোকৰ লগত মোৰো চেনেলটো যাতে গ্ৰ' হয়। তো কাইণ্ডলি ছাবস্ক্ৰাইব মাই চেনেল। আৰু এতিয়া বলা নেক্সট পাৰ্টলৈকে যাওঁ। চ' যদি জি এম চিত যোৱা বছৰ নীট 2022ত কাট অফ কিমান গৈছিলে একদম লাষ্ট ৰাউণ্ডৰ পাছত, আনৰিজাৰ্ভৰ গৈছিলে 603 পোৱা ল'ৰাজনে নাইবা ছোৱালীজনীয়ে নীটত ফাইনেলি 2022ত একদম লাষ্টৰ ছিটটো পাবলৈ সক্ষম হৈছিলে। তাৰপাছত EWSৰ কাৰণে কিমান পাইছিলে, আকৌ EWSৰ কাৰণে ইয়াতে পাইছিলে তোমালোকৰ 603, EWSৰ অলমষ্ট একেই আছিলে জেনেৰেলৰ নিচিনা। তাৰপাছত OBCৰ কিমান আছিলে, OBCৰ আছিলে 542, আৰু SCৰ কিমান আছিলে, SCৰ কাৰণে আছিলে 517, ST প্লেইনছৰ কাৰণে আছিলে 453। মই কাৰ কথা কৈ আছোঁ, GMCৰ কথা কৈ আছোঁ দেই, GMCৰ 2022ৰ কথা কৈ আছোঁ, 2022ৰ কথা কৈছোঁ। তাত ST হিলছৰ কাৰণে কিমান আছিলে, ST হিলছৰ কাৰণে আছিলে তোমালোকৰ 387 পোৱাজনে লাষ্টত ছিটটো পাবলৈ সক্ষম হৈছিলে। এতিয়া কথাটো হ'ল যে তোমালোকে এইবাৰ কিমান এক্সপেক্ট কৰি যাব লাগে, এইবাৰ চোৱা, এইবাৰ কাট অফ বহুত হাই যাব, এইবাৰ কাট অফটো বহুত হাই যাব। এই তোমালোকে, মই ইতিমধ্যে মোৰ পুৰণা ভিডিঅ'কেইটাত আজি যোৱাকালি আৰু আজি আপলোড কৰা ভিডিঅ'কেইটাত মই ক'লোৱে কাট অফ বহুত হাই যাব, এইবাৰ কাট অফ বহুত হাই যাব। চ' কাট অফ যিহেতু হাই যাব, এটা বস্তুৱে তোমালোকক বেলেঞ্চ কৰিব পাৰে। কিহে বেলেঞ্চ কৰিব পাৰে, নিউ মেডিকেল কলেজ অফ আসাম, তিনিখন মেডিকেল কলেজ বাঢ়িছে আৰু 300টা ছিট প্লাছ হৈছে। চ' যিহেতু 300টা ছিট প্লাছ হৈছে, সেইটোৱে এই যোনটো হাই কাট অফ এইটোক বেলেঞ্চ কৰাৰ সম্ভাৱনা আছে। তথাপিও কিন্তু কাট অফ অলপমান হ'লেও হাই যাবই। চ' সেইটো কাৰণে তোমালোকে 603 যদি পাইছা, তোমালোকে লাইক এক্সপেক্ট কৰিব পাৰা 607 প্লাছ এক্সপেক্ট কৰিব পাৰা। যদি 603 পাইছা, তো জি এম চিটো একেবাৰে নোপোৱা আনৰিজাৰ্ভ কেটাগৰীৰ যদি হয় আৰু কোনোবাই। চ' ইয়াতেও মই 603ৰ কাৰণে EWSৰ মই এইবাৰ 607 প্লাছ বুলি থৈ দিম, 600 প্লাছ। এইটো কাউন্সিলিঙৰ পাছতে গম পোৱা যাব দেই, যেতিয়া ফাৰ্ষ্ট কাউন্সিলিং হ'ব তাৰ পাছতে এটা ভাল আইডিয়া এটা পোৱা যাব যে কিমান কাট অফ নামিব পাৰে। তাৰপাছত অ' বি চিৰ কাৰণে 542, তো 546 প্লাছ বুলি থৈ দিয়া। তো এছ চিৰ কাৰণে আকৌ 517, তো তেনেকৈ তোমালোকে মাৰ্কছবিলাক অলপ বঢ়াই ধৰিবা যিহেতু কাট অফ হাই যোৱাৰ সম্ভাৱনা আছে। চ' এতিয়া বলা, আমি জি এম চিৰ কথাটো পঢ়িলোৱেই, এতিয়া জি এম চিৰ কথাটো চালোৱেই, এতিয়া আমি নেক্সট কলেজখনৰ তাতে যাম। নেক্সট কলেজখন মই ফ্লাইট মোড অফ কৰিলোঁ, অন কৰিলোঁ ৰ'বা এক ছেকেণ্ড। চ' নেক্সট কলেজখন কি আছে, নেক্সট কলেজখন আছে AMCH, আসাম মেডিকেল কলেজ এণ্ড হস্পিটেল। আসাম মেডিকেল কলেজ এণ্ড হস্পিটেলত মই কেটাগৰী ৱাইজ যোৱা বছৰ কাট অফ ক'বলৈ গৈ আছোঁ। চ' আসাম মেডিকেল কলেজ এণ্ড হস্পিটেলত যোনটো আনৰিজাৰ্ভ কেটাগৰী আছে, আনৰিজাৰ্ভ নাইবা জেনেৰেলৰ আছে, তো যোৱা বছৰ একদম লাষ্টৰ ছিটটো 578 মাৰ্কছ পোৱা ল'ৰা নাইবা ছোৱালীজনীয়ে অকুপাই কৰিছিলে 2022ত দেই। চ' এতিয়া সেইকাৰণে তোমালোকে 578 যদি হয়, তেতিয়াহ'লে 582 প্লাছ বুলি ধৰি দিব পাৰা। যদিহে তোমালোকক এটা ছিট লাগে 582 প্লাছ পাব লাগিব, তেতিয়াহে ছিটটো পোৱা সম্ভাৱনা হ'ব, মানে সম্ভাৱনা থাকিব। EWSৰ কাৰণে আকৌ যোৱাবাৰ আছিলে 572, OBCৰ কাৰণে আছিলে 501, SCৰ কাৰণে আছিলে 492, তাৰপাছত ST প্লেইনছৰ কাৰণে আছিলে 407, ST হিলছৰ কাৰণে আছিলে 322। তো এইটো আসাম মেডিকেল কলেজ এণ্ড হস্পিটেল মই তোমালোকক পঢ়ালোঁ, দেখালোঁ। তাৰপাছত এতিয়া মই আই উইল মুভ অন টু দ্য নেক্সট কলেজ, দেট ইজ FAAMCH। এইটো বৰপেটাত আছে এখন মেডিকেল কলেজ, ফাকিৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ এণ্ড হস্পিটেল। চ' এইখন বৰপেটাত আছে। চ' এইখনৰ যোৱা বছৰ যদি চাবলৈ যাওঁ, চ' যোৱা বছৰ চাবলৈ গ'লে আনৰিজাৰ্ভৰ ইয়াতে লাষ্ট ছিটটো অকুপাই কৰিছিলে সেই ল'ৰা নাইবা ছোৱালীজনীয়ে, যোনে 556 পাইছিলে। চ' এতিয়া 556 যদি হয়, তেতিয়াহ'লে 561 নাইবা 562 প্লাছ ধৰি দিয়ে আৰু এইবাৰ। চ' কাউন্সিলিঙত যদি এইবাৰ মাৰ্কছ হাই যায়, আৰু মই আকৌ এবাৰ কওঁ, যদি 300টা যে মেডিকেল ছিট প্লাছ হৈছে, যে সেই মেডিকেল ছিটে যদি কাট অফ, যোনটো হাই কাট অফ যাব এইবাৰ, সেইটোক
300টা মেডিকেল সিট প্লাস হয়েছে সেইটে যদি বেলেন্স করে তেতিয়াহলে বাৰু কাট অফ সিমানটা না যাব পারে কিন্তু যদি বেলেন্স নকৰে নাইবা 300টা মেডিকেল সিট খুবই কম বুলি যদি আমি ধৰি লবলগীয়া হয় তেতিয়াহলে তো কাট অফ হাই ডেফিনেটলি বেছি হাই যাব কাট অফটো ডেফিনেটলি হাই যাব বাৰু এতিয়া EWSৰ কাৰণে হা EWSৰ কাৰণে গৈছে 546 OBCৰ কাৰণে গৈছে 439 SCৰ কাৰণে গৈছিলে 462 ST প্লেইনছৰ কাৰণে গৈছিলে 373 আৰু ST হিলছৰ কাৰণে গৈছিলে 283 2022ত FAAMCH ফাকিরউদ্দিন আলী আহমেদ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ এইটো আছিলে যোৱা বছৰৰ কাট অফ এতিয়া নাও লেটছ মুভ অন টু দ্য নেক্সট কলেজ মেডিকেল কলেজ দেট ইজ SMCH শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল শিলচৰত আছে শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল তো শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল যদি চাব যাওঁ তেতিয়াহ'লে তোমালোকে এক ছেকেণ্ড শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেলত আনৰিজাৰ্ভ নাইবা জেনেৰেল কেটাগৰী একদম লাষ্ট ছিটটো পাবলৈ সক্ষম হৈছিলে সেই ল'ৰা নাইবা ছোৱালীজনীয়ে যোনে 562 পাইছে চ' 562 যদি পাইছে তেতিয়াহ'লে এইবাৰ এটলিষ্ট 566 বুলি পেলাই ধৰি ধৰি দিয়ে আৰু 566 পালেহে পোৱা সম্ভাৱনা আছে EWS ইকনমিকেলি উইকাৰ ছেকশ্যনৰ 551 গৈছিলে যোৱা বছৰ 2022ত SCৰ কাৰণে গৈছিলে 448 ST প্লেইনছৰ কাৰণে গৈছিলে 380 ST হিলছৰ কাৰণে গৈছিলে 300 এতিয়া লেটছ মুভ অন টু দ্য নেক্সট মেডিকেল কলেজ দেট ইজ AMCH যোৰহাট মেডিকেল কলেজ এণ্ড হস্পিটেল যোৰহাট মেডিকেল কলেজ এণ্ড হস্পিটেলত আনহাতে যোৱা বছৰ 2022ত আনৰিজাৰ্ভৰ যোনটো লাষ্টৰ ছিটটো ল'ব সক্ষম হোৱা ল'ৰা নাইবা ছোৱালীজনীয়ে 565 মাৰ্কছ কঢ়িয়াই আনিছিলে নীটত 2022ত চ' এতিয়া তোমালোকে 565 মানে তোমালোকে 570 প্লাছ থাকিলেহে পোৱাৰ গেৰেণ্টি থকা বুলি মই কওঁ ধৰিব পাৰোঁ আৰু ক'ত যোৰহাট মেডিকেল কলেজ এণ্ড হস্পিটেলত EWSৰ কাৰণে আছিলে যোৱাবাৰ 557 OBCৰ কাৰণে আছিলে 469 SCৰ কাৰণে আছিলে 475 ST প্লেইনছৰ কাৰণে আছিলে 410 ST হিলছৰ কাৰণে আছিলে 314 নাও লেটছ মুভ অন টু দ্য নেক্সট মেডিকেল কলেজ দেট ইজ TMCH তেজপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল তেজপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেলত যদি মই যোৱা বছৰ চাব যাওঁ আনৰিজাৰ্ভ কেটাগৰী নাইবা জেনেৰেলৰ লাষ্টৰ ছিটটো ল'ব সক্ষম হৈছিলে সেইজন ল'ৰা নাইবা ছোৱালীয়ে যোনে নীটত 556 মাৰ্কছ কঢ়িয়াবৰ কাৰণে সক্ষম হৈছিলে 2022ত নীটত 2022ৰ নীটত ত' 560 প্লাছ বুলি ধৰি থৈ দিয়া এইবাৰ 560 প্লাছ যাব বুলি পেলাই ধৰি থৈ দিয়া EWSৰ কাৰণে গৈছিলে 546 OBCৰ কাৰণে গৈছিলে 448 SCৰ কাৰণে গৈছিলে 459 ST প্লেইনছৰ কাৰণে গৈছিলে 392 ST হিলছৰ কাৰণে গৈছিলে আনহাতে 296 ত' এইখিনি আছিলে তোমালোকৰ তেজপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল ত' এতিয়া যদি যাওঁ নগাঁও মেডিকেল কলেজ ত' নগাঁও মেডিকেল কলেজত যোৱাবাৰটো এইবাৰহে প্ৰথম আৰু তোমালোকে এডমিট হ'বা নগাঁও মেডিকেল কলেজত MBBS কোৰ্চটো এনৰোল এইবাৰহে কৰিবা তোমালোকে চ' সেইটো কাৰণে যোৱা বছৰটো ইয়াতে এনৰোল হোৱা নাছিলে চ' সেইকাৰণে ইয়াতে এটা এক্সপেক্টেড কাট অফে ধৰি থ'ব পাৰি ইয়াতে এক্সপেক্টেড কাট অফে ধৰি থ'ব পাৰি ইয়াতে যদি এক্সপেক্টেড কাট অফ ধৰি থওঁ ত' তোমালোকে 550 আপাৰ লিমিটটো নধৰি লোৱাৰ লিমিটটো নধৰি পেলাই আপাৰ লিমিটটো ধৰি দিবা 555 পালে সম্ভাৱনা থাকিব EWSৰ কাৰণে 546 পালে সম্ভাৱনা থাকিব OBCৰ কাৰণে 442 পালেহে সম্ভাৱনা থাকিব SCৰ কাৰণে এইবাৰ 458 পালে সম্ভাৱনা থাকিব ST প্লেইনছৰ কাৰণে 375 পালে সম্ভাৱনা থাকিব আৰু ST হিলছত 276 পালে সম্ভাৱনা থাকিব এইখন মই কি ক'লোঁ নগাঁও মেডিকেল কলেজৰ কথা তাৰপাছত মই আকৌ আনহাতে আৰু এখন মেডিকেল কলেজ কোকৰাঝাৰ মেডিকেল কলেজ চ' কোকৰাঝাৰ মেডিকেল কলেজতো যোৱা বছৰ এডমিশ্যন হোৱা নাছিলে এইবাৰহে হ'ব চ' এইবাৰ এক্সপেক্টেডটোৱে দিব পাৰিম সেইটো কাৰণে চ' এক্সপেক্টেডটোত তোমালোকে এইটো আপাৰ লিমিট ধৰি থৈ দিব 555 পালেহে আনৰিজাৰ্ভ কেটাগৰী ষ্টুডেণ্ট এটাই পোৱাৰ সম্ভাৱনা আছে 555 পালেহে পোৱাৰ সম্ভাৱনা আছে দেই এতিয়া EWSৰ কাৰণে আকৌ 546 OBCৰ কাৰণে 442 SCৰ কাৰণে 455 ST প্লেইনছৰ কাৰণে 370 ST হিলছৰ কাৰণে 275 এইখিনি মই কি কৈছোঁ এইখিনি জাষ্ট মানে এটা ধাৰণাহে দেই এইখিনি তাত এটা আইডিয়া লগাই পেলাইহে এইখিনি কোৱা হৈছে চ' এইটোৰ মতে নহ'বও পাৰে বিকজ আমি কাউন্সিলিং যেতিয়া কাউন্সিলিং হ'ব কাউন্সিলিঙৰ পাছতহে আমি একচুৱেল ৰিজাল্টটো আমি পাম আমি একচুৱেল যোনটো লাইক কাট অফ আছে একচুৱেল কাট অফটো আমি ফাৰ্ষ্ট কাউন্সিলিঙৰ পাছতে পাম কাউন্সিলিং যিহেতু এতিয়ালৈকে হোৱাই নাই আমি প্ৰেডিক্টে কৰিব পাৰোঁ তাৰপাছত সেইখিনিয়ে আছিলে আৰু এখন মেডিকেল কলেজ আছে বাৰু নতুনকৈ কিন্তু লাইক অলমষ্ট এইখিনিয়ে মাৰ্ক যাব চ' যদি ভিডিঅ'টো তোমালোকৰ বাবে লাভৱান হোৱা বুলি ভাবা কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা চ' ডেট এনেকুৱা ভিডিঅ'জ তোমালোকৰ বাবে মই দি যাব পাৰোঁ থেংক ইউ